Hello friends, welcome back to my YouTube channel. মোৰ চেনেলৰ অন্যটি ভিডিঅ'লৈ মই ৰাইমাই আপোনালোকক স্বাগতম জনাইছো। আজি মোৰ এই ভিডিঅ'টিত মই এটি ৰেচিপি শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব আৰু লাইক, কমেন্ট, শ্বেয়াৰ কৰি দিব। আৰু আমাৰ মুমুৱেনো মোৰ লগত কি কৰি থাকে আৰু পেহীহঁতৰ লগত, আইতাহঁতৰ লগত কেনেদৰে ধেমালি কৰি থাকে তাকে অকমান ৰাখি থৈছো ভিডিঅ' কৰি, তাকে আপোনালোকক দেখাম। Hi dia. 3, 8. 1, 2, 3. Ano lagi? D. Au. Kiyo. Tenegoi kande ni baru, he? Tenegoi kande ni. আজিৰ ৰেচিপিটো হৈছে সৰিয়হ আৰু মাছৰ জোল। এই ৰেচিপিটো বহুত সহজ হয়। আপোনালোকৰ ঘৰত যদি কোনোবা আলহী আহে, আপোনালোকে খুব কম সময়ৰ ভিতৰত বনাই খুৱাব পাৰিব। আহকচোন চাওঁ কেনেদৰে মই বনাওঁ।
মোৰ ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ। সকলোৱে মোৰ চেনেলটিক মৰম দিব আৰু সকলোৱে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি পিনে মোৰ চেনেলটিক আগবঢ়াই নিব বুলি আশা কৰিলোঁ। থেংক ইউ।